মৰমৰ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকলৈ মৰম আৰু শুভেচ্ছা জনাই মই এটা নতুন বিষয় লৈ তোমালোকৰ মাজলৈ আহিছোঁ আজি মই বৈচিত্ৰময় অসম তোমালোকৰ যিখন দ্ৰুত পাঠ সেইখনৰ প্ৰশ্নোত্তৰ দিম বুলি আগবাঢ়িছোঁ এই বৈচিত্ৰময় অসমৰ প্ৰশ্নোত্তৰ বিচাৰি মোক কেইবাগৰাকী ছাবস্ক্ৰাইবাৰে ইতিমধ্যে অনুৰোধ কৰিছিল আৰু সেয়ে মই তোমালোকৰ অনুৰোধ ৰক্ষা কৰি আজি বৈচিত্ৰময় অসমৰ দশম শ্ৰেণীৰ বাবে প্ৰথম পাঠ তিৱাসকল তিৱাসকলৰ প্ৰশ্ন উত্তৰসমূহ তোমালোকলৈ যুগুতাই লৈছোঁ এতিয়া মই প্ৰশ্ন উত্তৰসমূহ পঢ়ি যাম আৰু তোমালোক আশা কৰিছোঁ তোমালোক ভিডিঅ'টোৰ পৰা উপকৃত হ'বা মোৰ ভিডিঅ'টো যদি তোমালোকৰ ভাল লাগে তেনেহ'লে লাইক কৰিবলৈ নাপাহৰিবা যিমান পাৰা শ্বেয়াৰ কৰিবা আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবা এতিয়া তিৱাসকলৰ প্ৰশ্ন উত্তৰসমূহ তোমালোকৰ পাঠটোৰ শেষত থকা প্ৰশ্ন উত্তৰসমূহৰ লগতে মই কেইটামান অতিৰিক্ত প্ৰশ্ন বা ইনচাইড কুৱেশ্যন কেইটামানো মই লগতে দি দিছোঁ সেইকেইটাও দৰকাৰী এতিয়া মই প্ৰশ্ন উত্তৰসমূহ তোমালোকৰ বাবে পঢ়ি যাবলৈ লৈছোঁ মই প্ৰথমে চমু দোকা দুটা দিছোঁ ইন্দ্ৰসিং দেউৰী ইন্দ্ৰ সিং দেউৰী ইন্দ্ৰ সিং দেউৰী তিয়া জাতীয় জীৱনৰ এজন কাণ্ডাৰী আছিল তেওঁৰ জন্ম হৈছিল পশ্চিম কাৰ্বি আংলং জিলাৰ ৰংখৈপাৰ গাঁৱত ঊনৈছশ বত্ৰিছ চনত তেওঁ আছিল একেধাৰে সংগঠক সমাজ সচেতক সমাজ সংস্কাৰক লেখক গীতিকাৰ সুৰকাৰ আৰু ৰাজনীতিক তেখেতে ঊনৈছশ ষাঠি চনত তিৱাচা মিছন নামেৰে এক সামাজিক অনুষ্ঠান জন্ম দি তিৱাসকলৰ মাজত থকা অন্ধবিশ্বাসসমূহ আঁতৰাই শিক্ষাৰ পোহৰ বিলোৱাৰ চেষ্টা কৰিছিল তিৱা জাতিৰ উন্নয়নৰ হকে কাম কৰা অন্যতম সংগঠন লালুং দৰবাৰ ঊনৈছশ সাতষষ্ঠি চনত ইন্দ্ৰ সিং দেউৰীৰ নেতৃত্বতেই জন্ম হৈছিল ঊনৈছশ ছয়সত্তৰ চনত তেখেত কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ সদস্য হয় আৰু পিছত উপাধ্যক্ষ হিচাপে নিযুক্ত হয় ইন্দ্ৰ সিং দেউৰীয়ে বহুতো তিৱা কবিতা গীত আদি লিখি লিখি থৈ গৈছে তেখেতৰ ৰচিত তিৱা তচিমা গীতটো তিৱা জাতীয় সংগীত হিচাপে গ্ৰহণ কৰা হৈছে তিৱা জাতীয় জীৱনলৈ তেখেতে সৰ্বাধিক অৱদান আগবঢ়োৱা বাবে পাহাৰৰ তিৱাসকলে তেখেতক ফাপৰৈ বা জাতিৰ পিতা বুলি সম্বোধন কৰিছিল ঊনৈছশ চৌৰান্নব্বৈ চনৰ বিছ আগষ্ট তাৰিখে এইজনা ব্যক্তিৰ মৃত্যু ঘটে এতিয়া বলাইৰাম সেনাপতি বলাইৰাম সেনাপতি আছিল এগৰাকী সুপ্ৰতিষ্ঠিত লেখক আৰু সংস্কৃতিৰ সাধক ঊনৈছশ একত্ৰিছ চনৰ তিনি মাৰ্চত নগাঁও জিলাৰ বাৰপুজিয়া গাঁৱত তেখেতৰ জন্ম হৈছিল তিৱা ভাষা সাহিত্য আৰু সংস্কৃতি সংৰক্ষণৰ কাৰণে তেখেতে বহুতো পদক্ষেপ লৈছিল তাৰ ভিতৰত তিৱা কৃষ্টি সন্থা অন্যতম তেখেত একেধাৰে আছিল সাহিত্যিক গীতিকাৰ আৰু সুৰকাৰ তিৱা ভাষাৰ উপৰিও অসমীয়া ভাষাটো তেখেতে সাহিত্য চৰ্চা কৰিছিল তেখেতে অলংকৃত কৰা পদবীবোৰ আছিল অসম সাহিত্য সভাৰ কাৰ্যনিৰ্বাহক সদস্য তিৱা সাহিত্য সভাৰ সভাপতি নগাঁও জিলা সাহিত্য সভাৰ সভাপতি তেখেতৰ ৰচনাৰাজি হৈছে অতীতৰ সন্ধানত পাচুৰজীয়া অঞ্চলৰ লালুঙৰ লোকগীতৰ ওপৰত সামান্য আলোকপাত তিৱা জনগোষ্ঠীয় সংস্কৃতিত আলোকপাত তিৱা সমাজ আৰু সংস্কৃতি এইবোৰৰ উপৰিও তেখেতে বহুকেইখন গীতি আলক্ষ ৰচনা কৰিছিল বলাইৰাম সেনাপতিয়ে লাভ কৰা বঁটাসমূহ হৈছে ঊনৈছশ একান্নব্বৈ চনত সাহিত্যিক পেঞ্চন দুহেজাৰ এঘাৰ চনত তিলকচন্দ্ৰ দেৱশৰ্মা স্মাৰক ডক্টৰ সূৰ্য কুমাৰ ভূঞা বঁটা দুহেজাৰ এঘাৰ চনত বকুল বন বঁটা ইত্যাদি বিশাল ব্যক্তিত্বৰ অধিকাৰী এইজনা মহান ব্যক্তিৰ মৃত্যু হয় দুহেজাৰ চৈধ্য চনৰ এঘাৰ মে' তাৰিখে এতিয়া মই প্ৰশ্ন উত্তৰ কেইটালৈ গৈছোঁ এক নম্বৰ ভাষিক দিশৰ পৰা তিৱাসকল কোনটো থালৰ লোক ভাষিক দিশৰ পৰা তিৱাসকল ইণ্ডো চীনৰ অন্তৰ্গত তিব্বত বৰ্মীয় ভাষাগোষ্ঠী পৰিয়ালৰ বৃহত্তৰ বড়ো থালৰ লোক দুই নম্বৰ প্ৰশ্ন তিৱাসকলে তেওঁলোকৰ উৎসৱ পাৰ্বণত ব্যৱহাৰ কৰা বিভিন্ন বাদ্যযন্ত্ৰবোৰ কি কি তিৱাসকলে তেওঁলোকৰ উৎসৱ পাৰ্বণত ব্যৱহাৰ কৰা বিভিন্ন বাদ্যযন্ত্ৰবোৰ হৈছে চামৰাৰ বাদ্য যেনে খ্ৰামবাৰ ঢোল খ্ৰাম খুজুৰা খ্ৰাম পান্থাই ডুমডিং দগৰ আৰু পাটীল বাঁহৰ পাবেৰে তৈয়াৰী ৱাফাংখ্ৰাম থক থৰক পাংখী পাংখিটো বাঁহী বুলি কয় আৰু থোৰাং মহৰ শিঙৰ পেঁপা মহৰী আৰু খায়াং যিটো তাল বুলি কয় পিছৰ প্ৰশ্ন তিৱা সমাজত জেলা বুলি কাক কোৱা হয় তিৱা সমাজত প্ৰতিটো খেলৰ প্ৰশাসনিক আৰু সামাজিক মুৰব্বীজনক ভৈয়ামত জেলা বুলি কোৱা হয় আনহাতে পাহাৰ অঞ্চলৰ প্ৰতিটো পৰিয়ালৰ মুৰব্বীকে জেলা বুলি কোৱা হয় পিছৰ প্ৰশ্নটো তিৱাসকলৰ কেইটিমান উৎসৱৰ নাম লিখা পাহাৰীয়া তিৱাসকলৰ উৎসৱসমূহ হৈছে ওৱানচোৱা চগ্ৰা য়াংলি মৈনাৰী কান্ধী লাংখন মাই পথালা মাই ৰাৱা খাপাং খাপাং ৰাৱানে ফুজা পানথাইচোৱা ইত্যাদি ভৈয়ামৰ তিৱাসকলৰ উৎসৱসমূহ হৈছে জোনবিল মেলা বৰতদ গোসাঁই উলিওৱা মেলা বহাগ বিহু মাঘ বিহু আৰু কাতি বিহু ইত্যাদি পিছৰ প্ৰশ্নটো হৈছে ফুলগুৰিৰ ঢেৱা কি ফুলগুৰিৰ ঢেৱা হৈছে অসমৰ প্ৰথমটো কৃষক বিদ্ৰোহ এই বিদ্ৰোহৰ জন্ম আৰু নেতৃত্ব দিছিল তিৱাসকলে এতিয়া মই কেইটামান অতিৰিক্ত প্ৰশ্ন তোমালোকলৈ আগবঢ়াইছোঁ এইকেইটাও মই দৰকাৰী বুলি ভাবিছোঁ অতিৰিক্ত প্ৰশ্নৰ প্ৰথমটো লিখিছোঁ তিৱাসকলক মূলতে কেইটা ভাগত ভাগ কৰা হয় তিৱাসকলক সূক্ষ্মভাৱে যদিওবা দাঁতিৱলীয়া পাহাৰীয়া আৰু থলুৱালী বুলি তিনিটা ভাগত বিভক্ত কৰা হয় বহুলভাৱে বৰ্তমান পাহাৰীয়া আৰু ভৈয়ামীয়া হিচাপে দুটা ভাগতহে ভগোৱা হয় দুই নম্বৰ বিয়াল্লিছৰ গণ আন্দোলনত শ্বহীদ হোৱা তিৱা জনজাতিৰ লোকজনৰ নাম কি বিয়াল্লিছৰ গণ আন্দোলনত শ্বহীদ হোৱা তিৱা জনজাতিৰ লোকজনৰ নাম হেমৰাম পাটৰ পাহাৰীয়া তিৱাৰ সাংস্কৃতিক প্ৰাণকেন্দ্ৰ কি পা চামাদি বা ডেকাচাং পাহাৰীয়া তিৱাৰ সাংস্কৃতিক প্ৰাণকেন্দ্ৰ তিৱাসকলৰ ধৰ্মীয় বিশ্বাসৰ ওপৰত চমুকৈ লিখা ধৰ্মীয় দিশৰ পৰা তিৱাসকল মূলতঃ জৰবাদী বা জৰোপাসক আৰু পূৰ্বপুৰুষৰ উপাসক প্ৰকৃতিৰ বিভিন্ন উপাদানবোৰক পূজা কৰাৰ উপৰিও উৎসৱ পাৰ্বণত তেওঁলোকে পূৰ্বপুৰুষকো দেৱতা হ'ল বুলি পূজা কৰে পৰৱৰ্তী সময়ত হিন্দুৰ শাক্তবাদ বৈষ্ণৱবাদ শৈৱবাদ আৰু নৱ বৈষ্ণৱবাদৰ ওপৰতো তেওঁলোকে বিশ্বাস স্থাপন কৰে ইয়াৰ বিপৰীতে পাহাৰ অঞ্চলৰ তিৱাসকল বিংশ শতিকাৰ আৰম্ভণিৰে পৰা খ্ৰীষ্টিয়ান ধৰ্মৰ প্ৰতি ধাৱমান হয় শেষৰ প্ৰশ্নটো তিৱাসকলৰ সমাজ গাঁথনিৰ বিষয়ে চমুকৈ লিখা মূলতঃ মাতৃসূত্ৰীয় অৱস্থাৰ পৰা উদ্ভৱ হোৱা তিৱাৰ সমাজ গাঁথনিটো পৰিয়ালৰ পৰা আৰম্ভ হয় দুই ততোধিক পৰিয়াল লগ লাগি এটা মাহাৰী কেইবাটাও মাহাৰী লগ লাগি লগ হৈ এটা কুল বা খুঁটা এক বা ততুধিক কুল লগ লাগি এখন খেল আৰু এখন বা অধিক খেল লগ লাগি এখন গাঁৱৰ সৃষ্টি কৰে আজি তিৱাসকলৰ তিৱাসকলৰ পাঠটোৰ প্ৰশ্নোত্তৰ সিমানখিনিয়ে আছিলে আশা কৰিছোঁ তোমালোক উপকৃত হ'বা ইয়াৰ পিছৰ দেউৰীসকলৰ পাঠটোৰ প্ৰশ্ন উত্তৰসমূহ মই আন এটা ভিডিঅ'ৰ যোগেদি তোমালোকলৈ আগবঢ়াম আজিলৈ সামৰিছোঁ ধন্যবাদ